মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি আমি আলোচনা কৰিম সমকোণী ত্ৰিভুজ আৰু পাইথাগোৰাছৰ ধৰ্ম তোমালোকেতো পাইছাই আগতে সমকোণী ত্ৰিভুজ নহয় সমকোণী ত্ৰিভুজ মানে কি এটা ত্ৰিভুজৰ এটা কোণ সমকোণ নহয় এইটো ধৰা ত্ৰিভুজ এই ত্ৰিভুজটোৰ এইটো কোণ সমকোণ তাৰমানে এইটো ধৰা এ বি চি এটা ত্ৰিভুজ তাৰে এই কোণটো সমকোণ এনেকে বাকচৰ নিচিনা দিছো মানে কি এইটো নব্বৈ ডিগ্ৰী সমকোণ মানে নব্বৈ ডিগ্ৰী গতিকে এটা ত্ৰিভুজৰ যদি এটা কোণ নব্বৈ ডিগ্ৰী হয় বা এটা সমকোণ থাকে তেতিয়াহ'লে তাক কি বুলি কয় সমকোণী ত্ৰিভুজ বুলি কয় নহয় এতিয়া চোৱা এই সমকোণী ত্ৰিভুজৰ এটা ধৰ্ম আছে এই ধৰ্মটো কোনে ওলাইছে পাইথাগোৰাছে ওলাইছে পাইথাগোৰাছ কোন আছিল এজন বিখ্যাত গণিতজ্ঞ আছিল গ্ৰীক সভ্যতাৰ এজন বিখ্যাত গণিতজ্ঞ তেওঁ ওলাইছে পাইথাগোৰাছৰ সূত্ৰ বুলি এইটো জনাজাত কি ওলাইছে এটা সূত্ৰ এটা ধৰ্ম কি ধৰ্ম যে এই সমকোণী ত্ৰিভুজৰ ক্ষেত্ৰত আচ্ছা এইডাল কি বুলি কয় এই নব্বৈ ডিগ্ৰীৰ অপজিটত বিপৰীতে যিডাল বাহু থাকে এই নব্বৈ ডিগ্ৰী কোণটোৰ বিপৰীতে যিডাল বাহু থাকে এইডালক কয় অতিভুজ মনত ৰাখিবা এইডালক কয় অতিভুজ ঠিক আছে আৰু বাকী দুডাল বুলি কয় পাৰ্শ্বভুজ মানে কাষৰ পাৰ্শ্ব মানে কাষ পাৰ্শ্বভুজ ইয়াক ভূমি ইয়াক উন্নতি বুলি কয় কিন্তু কেতিয়াবা ইয়াক ভূমি ইয়াক উন্নতি বুলি কয় এতিয়া মই কৈছো চোৱা ধৰি লওক এইডাল ভূমি আৰু এইডালক উন্নতি বুলি কয় বা লম্ব কেতিয়াবা উচ্চতা বুলিও কয় ঠিক আছে তেতিয়াহলে এই এইটো কোণৰ কাৰণে এইডাল ভূমি হব যদি আমি এটা কোণ ইয়াতে থকা বুলি ধৰো এই কোণটোৰ কাৰণে কিন্তু এইডাল ভূমি হব এইডাল লম্ব হব ঠিক আছে গতিকে আমি এইডালে ভূমি বুলি ধৰো এইডাল ভূমি এইডাল উন্নতি সেইকাৰণে ইয়াক কি কয় পাৰ্শ্ব বাহু বা পাৰ্শ্বভুজ বুলিও কয় এই ইয়াৰ ক্ষেত্ৰত পাইথাগোৰাছৰ ধৰ্মৰ ক্ষেত্ৰত অকল এইটো মনত ৰাখিবা এইডাল হল অতিভুজ অতিভুজ কাক কয় এই সমকোণী সমকোণটো যে আছে ত্ৰিভুজটোৰ এই সমকোণটোৰ বিপৰীত বাহুডাল এইডালক কয় অতিভুজ বাকী দুডালক কয় পাৰ্শ্বভুজ বা পাৰ্শ্ব বাহু এতিয়া চোৱা পাইথাগোৰাছে কি ওলাইছে যদি আমি অতিভুজডাল অতিভুজডালৰ যোগটোক যদি আমি বৰ্গ কৰো তেতিয়াহলে বাকী দুডাল বাহুৰ কি কি আছে এ বি বাহুক বৰ্গ কৰা আৰু বি চি বাহুক বৰ্গ কৰিলে কি হব সমান হব বুজি পাইছা তাৰমানে অতিভুজৰ বৰ্গ সমান বাকী বাহু দুডালৰ বৰ্গৰ যোগফলৰ সমান অৰ্থাৎ পাৰ্শ্ব বাহু দুডালৰ বা পাৰ্শ্বভুজ দুডালৰ বৰ্গৰ যোগফলৰ সমান এ চি স্কুৱেৰ ইজ ইকুৱেল টু এ বি স্কুৱেৰ প্লাছ বি চি স্কুৱেৰ যেনে ধৰা আমি যদি সংখ্যাত লওঁ ধৰা এইডাল হল তিনি চেণ্টিমিটাৰ এইডাল হল চাৰি চেণ্টিমিটাৰ তেতিয়াহলে এইডাল অতিভুজডাল যদি আমি ওলাব লাগে কেনেকে ওলাম ধৰা বি চি কিমান তিনি চেণ্টিমিটাৰ ধৰিলে ইয়াতে বহালো বি চি হল তিনি চেণ্টিমিটাৰ চেণ্টিমিটাৰটো মই লিখা নাই অকল সংখ্যাটো চোৱা থ্ৰী স্কুৱেৰ আৰু এ বি ধৰি ললো ফ'ৰ ফ'ৰ স্কুৱেৰ তেতিয়াহলে কিমান হব ষোল্ল যোগ ন কিমান হব পঁচিছ নহয় এই পঁচিছ মানে কি এইটো ফাইভ স্কুৱেৰ তাৰমানে এ চি ইজ ইকুৱেল টু এইডাল কিমান হব কি হব ফাইভ এইডাল হব ফাইভ চেণ্টিমিটাৰ বুজি পালা গতিকে আমি এই সূত্ৰৰ সহায়ত এই ধৰ্মৰ সহায়ত পাইথাগোৰাছে ওলাই থৈ গৈছে এই ধৰ্মৰ সহায়ত আমাৰ এই তিনিডাল বাহুৰ সমকোণী ত্ৰিভুজৰ ক্ষেত্ৰত দেই সমকোণী ত্ৰিভুজৰ ক্ষেত্ৰত এই তিনিডাল বাহুৰ যিকোনো এডাল বাহু যদি দিয়া নাথাকে বাকী দুডাল দিয়া থাকে তেতিয়াহলে আমি এই সূত্ৰটোৰ সূত্ৰটোৰ দ্বাৰা বা ধৰ্মটোৰ দ্বাৰা আমি কি কৰিব পাৰোঁ এডাল ওলাই ল'ব পাৰোঁ এইটোৱে এ চি ওলাই লৈছো এ বি আৰু বি চি দিয়া আছে এ চিৰ মান আমি কিমান পালো ফাইভ চেণ্টিমিটাৰ ঠিক তেনেকে যদি এ বিৰ ওলাব লাগে তেতিয়াহলে কি কৰিম এ চি স্কুৱেৰ মাইনাছ বি চি স্কুৱেৰ আৰু যদি বি চি ওলাব লাগে তেতিয়াহলে কি কৰিম এ চি স্কুৱেৰ মাইনাছ এ বি স্কুৱেৰ দিলে বি চি স্কুৱেৰ পাম
তারপর বিসি ইজ ইকুয়াল টু কি হবো রুট ওভার এইখিনি হবো নয়। আচ্ছা বুঝি পালা? তো পাইথাগোরাসে উলিওয়া কারণে এই ধর্মটোর নাম হল পাইথাগোরাসর ধর্ম। কেতিয়াবা আমি সূত্র হিসাবে যেহেতু গণিতত ব্যবহার করিম তেতিয়া আমি পাইথাগোরাসর সূত্র গুলিও কও। আর পাইথাগোরাস হল এজন এগৰাকী বিখ্যাত গণিতজ্ঞ আছিল পুরনিক গ্রীক সভ্যতার, ঠিক আছে? তেওঁ উলিয়াই থৈ গৈছে সমকোণি ত্রিভুজের ক্ষেত্রে, এই কথাটা মনত রাখিবা, বেলেগ ত্রিভুজের ক্ষেত্রে কিন্তু এই নহয়, সমকোণী ত্রিভুজের ক্ষেত্রে আমি অতিভুজ পাম। গতি অতিভুজের বর্গ সমান বাকি দুডাল বাহুর বর্গর যোগফলর সমান, এইটাই হল পাইথাগোরাসর ধর্ম। বুঝি পালা? একদম সহজ নহয়? ঠিক আছে, ধন্যবাদ। আমি আর পিছর ক্লাসত আকো লগ পাম, তোমালোকে এইখিনি পড়ি থাকা হব। ঠিক আছে, ধন্যবাদ।